মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু শ্ৰদ্ধাৰ অভিভাৱকসকল, আমি ছাত্ৰ ছাত্ৰীবিলাকৰ মাজত আজি অত বছৰে এটা সমস্যা দেখা পাই আহিছোঁ। সমস্যাটো হৈছে আমাৰ বহু ছাত্ৰ ছাত্ৰী ইংৰাজী ৰিডিং কৰিব নোৱাৰে। মই যেতিয়া বিভিন্ন বিদ্যালয়ত মোৰ গ্ৰামাৰ পুথিখন বিক্ৰী কৰিবৰ কাৰণে গৈছিলোঁ, বিভিন্ন শিক্ষক শিক্ষয়িত্ৰী অভিভাৱক অভিভাৱিকাই এটা প্ৰশ্ন কৰিছিল যে কেনেকৈনো আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক ইংৰাজী ভাষাটো পঢ়িব পৰাকৈ। সেই প্ৰশ্নটোৰ উত্তৰ দিবৰ কাৰণে আজি মই ভিডিঅ'টো বনাবলৈ লৈছোঁ। আশা কৰিছোঁ ইয়াৰ পৰা সকলোৱে সুফল পাব। আমি এজন কণমানি ছাত্ৰ ছাত্ৰী ইংৰাজী ভাষাটো শিকাবৰ কাৰণে প্ৰথমতে আমাৰ অসমীয়া যিখিনি আখৰ আছে সেই আখৰখিনি কোনখিনি ইংৰাজী আখৰে বুজায় সেই কথাটো প্ৰথমে শিকাই বা ইংৰাজী এ আখৰটোৱে বি আখৰটোৱে চি আখৰটোৱে এনেকৈ ২৬টা লেটাৰে অসমীয়া কোনখিনি আখৰ বুজায় সেই কথাটো আমি প্ৰথমে তেওঁলোকৰ ব্ৰেইনত ভৰাব লাগিব। মই ইয়াত এখন চাউণ্ডছ অফ ইংলিছ লেটাৰ্ছ বুলি এখন চাৰ্ট দিছোঁ। অৱশ্যে ইংৰাজী ভাষাটোৰ যি শুদ্ধ চাউণ্ড সেই শুদ্ধ চাউণ্ড ইয়াত দিয়া হোৱা নাই, কাৰণ আমাৰ অসমত বিশেষকৈ আমি ব্ৰিটিছৰ যি ইংৰাজী সেই ইংৰাজীৰ পৰাই অলপ অলপকৈ শিকি যিবিলাক চাউণ্ড তেওঁলোকে কৰিছিল সেই চাউণ্ডবিলাকৰ পিছত আমাৰ ভাৰতীয় বা অসমৰ আমাৰ যি চাউণ্ড হ'ল সেই চাউণ্ডটোহে আমি জানো। ফনেটিক্সবিলাক আমি শুদ্ধকৈ নাজানো আৰু সেই ফনেটিক্সৰ চাউণ্ডবিলাক যদি দিবলৈ যাওঁ তেতিয়াহ'লে আমাৰ ছাত্ৰ ছাত্ৰীয়ে হহাহে দেখিবলৈ পোৱা যায়। এতিয়া আমাৰ চিধা চিধি, গতিকে আমি ইয়াক পোনপটীয়াভাৱেই শিকাব বিচাৰিছোঁ। বিজ্ঞজনে ইয়াক ভুল বুলি যাতে সমালোচনা নকৰে। এতিয়া মই ইয়াত দিছোঁ যে এ আখৰটোৱে আমাৰ অসমীয়া কোনকেইটা আখৰ বুজাব? অ, আ, এ, আ। বি আখৰটোৱে ব বুজায়, চি আখৰটোৱে ক বা প্ৰথম চ বুজায়। শব্দ অনুসৰি বেলেগ বেলেগ হয়, কেতিয়া ক হয় কেতিয়া চ হয় আগৰ ভিডিঅ'বিলাকত মই দি যাম, তোমালোকে চাবা। ডিয়ে দ বুজায়, দুইটা দ। ইয়ে এ হস্ৰই দীৰ্ঘই বুজায়, এফে ঠ বুজায়, জিয়ে গ বুজায় আৰু জ বুজায়, এইচে হ বুজায়, আই বুজাব পাৰে কৰবাত, ই বুজাব পাৰে হস্ৰই আৰু দীৰ্ঘই। এনেকৈ মই প্ৰতিটো লেটাৰৰ এগেইনষ্টত বা কাষত মই কি দি দিছোঁ, অসমীয়া কোনবিলাক শব্দ বুজাব, কোনবিলাক আখৰ বুজাব সেইবিলাক আমি দি দিছোঁ। শব্দ নহয়, আখৰ বুজাব সেইখিনি দিছোঁ। প্ৰথমে অভিভাৱকসকলে এই চাৰ্টখন লিখাই ল'ব, এখন বহীত লিখি দিব, লিখি পেলাই এইখিনি প্ৰথমতে পঢ়াবলৈ আপোনালোকে বিচাৰিব। এইখিনি যেতিয়া আপোনালোকে পঢ়াব, শিকাব, কেইবাদিনো শিকোৱাৰ অন্তত তেওঁলোকৰ এটা সম্যক ধাৰণা হ'ব যে কোনটো ইংৰাজী আখৰে আমাৰ অসমীয়া কোনটো বুজায় বা অসমীয়া কোনটো আখৰে ইংৰাজী কোনটো আখৰ বুজায় ওলোটাই। যেতিয়া তেওঁলোকে পোনপটীয়া কথাকেইটা বুজি পাব, এটা ধাৰণা শব্দটো পঢ়োঁতে তেওঁলোকৰ মনলৈ আহিব। আমাৰ কণমানি এটা আছে, আমিও এই ধৰণে তাক শিকাই বৰ্তমান তাৰ ওপৰৰ ক্লাছত 3-4 পৰ্যন্ত তেওঁ এতিয়া কিতাপ পঢ়িবলৈ সক্ষম হৈছে। মই আশা কৰিছোঁ এইখিনি আপোনালোকে খুব সুন্দৰভাৱে তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব, তেওঁলোকক বাৰে বাৰে পঢ়াব আৰু যেতিয়া এইখিনি তেওঁলোকৰ বোধগম্য হ'ব তেতিয়া মই ভাবিছোঁ তেওঁলোকেও ইংৰাজী পঢ়িবলৈ সক্ষম হ'ব। ইয়াৰ বাদেও আমাৰ যিখিনি স্বৰমাত্ৰা আছে সেই স্বৰমাত্ৰাখিনিৰ ওপৰতো আমি কিছুমান কথা জানিব লাগে। পিছৰ ভিডিঅ'বিলাকত মই তেনেধৰণে স্বৰমাত্ৰা কোনখিনি আখৰেৰে কি বুজায় সেইখিনি দিম। আৰু আছে যেনেকৈ ধৰি লওক এতিয়া আমি ধ আখৰটো, আমাৰ ব্যঞ্জন বৰ্ণৰ ধ আখৰটো আমি কি কৰিব লাগে, শিকাব, বা ভ আখৰটো আমি শিকাব লাগে। এতিয়া পোনপটীয়াভাৱে ইয়াত আমি কি দিছোঁ, ভ আখৰটো আমি দিছোঁ। ভ আখৰটো আমাৰ ভিটোৱে বুজায় বুলি দিছোঁ, কিন্তু ঠাই অনুসৰি আপোনালোকে পাব BHA, PHA, PHA ভ হয়, BHA ভ হয়। মোৰ যিবিলাক আগৰ ভিডিঅ' আহিব সেই ভিডিঅ'বিলাকত তেনেধৰণৰ
কেইবাটাও আখৰ যুক্ত হৈ এটা আখৰ কেনেকৈ বনে সেইবিলাকৰ ওপৰত দিয়া যাব আৰু কিছুমান আমাৰ কি আছে সাফিক্স বা প্ৰিফিক্স বুলি দুটা বস্তু আছে ইংৰাজীত যিবিলাকৰ বিষয়ে আমাৰ ছাত্ৰ ছাত্ৰী মুঠেই অৱগত নহয় তেনেকুৱা সাফিক্স আৰু প্ৰিফিক্সটো কি বস্তু কিছুমান শব্দৰ টুকুৰা চমুকৈ মই কৈছো আগলৈ অহা ভিডিঅ'বিলাকত তাৰ বিশদ বিৱৰণ দিম সাফিক্স নো কি প্ৰিফিক্স নো কি এইবিলাকৰ টুকুৰাবিলাক যেতিয়া জানিব তেতিয়া সেই টুকুৰাবিলাক আয়ত্ত কৰাৰ পাছতো শব্দবিলাক পঢ়িবলৈ ছাত্ৰ ছাত্ৰীসকল সক্ষম হ'ব তে মই আশা কৰিছো প্ৰত্যেকৰে মোৰ এই ভিডিঅ'টো ভাল পাব আৰু যদি ভাল পায় আপোনালোকে আপোনালোকৰ বন্ধুবৰ্গ ইষ্ট মিত্ৰ য'ত আছে সকলোৰে লগত শ্বেয়াৰ কৰিব আৰু যদি বেয়া পায় তেতিয়াহ'লে কোনো ধৰণৰ নিগেটিভ কমেণ্ট নকৰিব মোৰ সম্যক জ্ঞানেৰে মই যি বুজি পাইছোঁ আৰু সেই জ্ঞান বিলাই সমাজত যি ফল পাইছোঁ সেইখিনিৰ পৰাহে এই ভিডিঅ'বিলাক আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ ধন্যবাদ।